ব্রহ্মপুত্রৰ হাতিমুৰাৰ নিচেই সমীপতে কলংমুখৰ যি সুইচ গেট আছিল সেই সুইচ গেট পৰীক্ষণৰ বাবে ঠিক জুন মাহৰ শেষৰ ফালে কফাৰডামটোৰ সমুখভাগ খুলি দি সুইচ গেটৰ যিটো সুৰক্ষা বান্ধ আছিল সেইটো খুলি দি সুইচ গেটৰ টেকনিকেল কিবা ডিফিকাল্টি আছে নেকি তাক পৰীক্ষণৰ কাৰণে পানীটো এৰি দিয়া হৈছিল। আৰু সেই সময়ত আমি প্ৰত্যক্ষদৰ্শী হিচাপে আছিলোঁ, কলিয়ে বৰুৱা এগৰাকী ব্যক্তি হিচাপে। আৰু পৰৱৰ্তী সময়ত কলঙেদি এটা সৰু ধাৰা এটা বৈ গৈছিল আৰু কলঙৰ বুকুৰ আৱৰ্জনা কিছুমান লৈ গৈছিল আৰু কলংখন কিছু মুক্ত হৈছিল। কিন্তু দুৰ্ভাগ্যৰ কথা, প্ৰবাহিত কলং, উজ্জীৱিত কলঙৰ সপোন লৈ মাননীয় সেই সময়ৰ জলসম্পদ মন্ত্ৰী শ্ৰীযুত কেশৱ মহন্ত ডাঙৰীয়াই যিটো সপোন দেখিছিল আৰু তাক কাৰ্যকৰী কৰিবলৈ যাওঁতে গত ২ জুলাই ২০২৪ তাৰিখে দুৰ্ভাগ্যবশতঃ সুইচ গেটৰ ঠিক নিকটতেই মথাউৰিটো ভাঙি কলিয়াবৰ সম্পূৰ্ণ জলমগ্ন হৈ গ'ল, যথেষ্ট মানুহৰ ক্ষতি হ'ল। আমিও অত্যন্ত দুখ পালোঁ, কিন্তু সময়ৰ বস্তু, সময়ত পৰীক্ষা কৰিবই লাগিব আৰু তেতিয়াই ইয়াৰ ক্ৰুটিবিলাক ধৰা পৰিল। আৰু এতিয়াও আমি ভাবিছোঁ যে সমুখৰ কফাৰডামটোৰ যিটো অংশ সুইচ গেটৰ সুৰক্ষাৰ কাৰণে দিয়া হৈছিল সেইটোক আজি সম্পূৰ্ণভাৱে বন্ধ কৰিছে আৰু ইয়াক কাম কৰিবলৈ বাকী আছে। আমি জনাত প্ৰায় 18 মিটাৰ সমুখখিনি আকৌ বান্ধি কফাৰডামটো ডাঙৰ কৰি বান্ধি পেলাব আৰু তাৰপিছত সুৰক্ষা দামটো যেতিয়া সুইচ গেটখনৰ সমুখভাগটো নিৰাপত্তা দিয়াৰ পিছত সেইখিনি অঞ্চলত যিটো অঞ্চল ভাঙি লৈ গৈছিল সেই অঞ্চলটো নিশ্চয় মেৰামতি কৰিব আৰু সোনকালে মেৰামতি হৈ পৰিব। আমাৰ সপোন কলংখন উজ্জীৱিত হ'ব লাগে, কলংখন প্ৰবাহিত হ'ব লাগে আৰু সেইটো হৈছিল। আৰু কোনেও কেতিয়াও নিজকে বদনামী কৰি নিজকে সমালোচনাৰ পাত্ৰ হ'ব পৰাকৈ কোনেও কেতিয়াও বেয়া কাম কৰিবলৈ আগ নাবাঢ়ে। আমাৰ মাননীয় মন্ত্ৰী মহোদয়ে সেইটো কৰা নিশ্চয় নাছিল। দুৰ্ভাগ্যবশতঃ প্ৰকৃতিক যিহেতু ৰুধিব নোৱাৰে, টেকন'লজিত ক'ৰবাত ক্ৰুটি আছিল নিশ্চয়। আমি আশা কৰিছোঁ পৰৱৰ্তী সময়ত অত্যাধুনিক টেকন'লজিৰে বৰ্তমানৰ যি সুইচ গেটৰ আমি ছবি দেখিছোঁ সেই ছবিটোত পুৰণি এটা ছিষ্টেমত চকৰি ঘূৰাই ওপৰলৈ তোলা তললৈ নমোৱা এই ছিষ্টেমত আছে। পৰৱৰ্তী সময়ত যিহেতু এটা শিক্ষা হৈছে যে সুইচ গেটখনৰ আকাৰ বঢ়োৱা বা ইয়াক অত্যাধুনিক টেকন'লজি লগাই ইয়াক হয়তো ইলেক্ট্ৰনিক মাধ্যমেৰে তাক উঠোৱা নমোৱা কৰা ব্যৱস্থা আৰু সুৰক্ষা বান্ধটোৰ সুইচ গেটৰ কমেও 100-200 মিটাৰ সোঁৱে বাঁৱে কংক্ৰিট নকৰিলে এই ভগা অংশটো আকৌ ভৱিষ্যতলৈ ভঙাৰ আশংকা থাকে। গতিকে দূৰদৰ্শী চিন্তাৰে ভৱিষ্যতে যাতে এই সুৰক্ষা বান্ধটোৰ কাৰণে কোনেও সমালোচনাৰ পাত্ৰ হ'ব নালাগে, চৰকাৰী ধনৰো ক্ষতি হ'ব নালাগে আৰু কলিয়াবৰৰ জনসাধাৰণ তথা নগাঁৱৰ জনসাধাৰণেও দুৰ্ভোগ ভুগিব নালাগে, তাৰ কাৰণে এটা দূৰদৰ্শী চিন্তাৰে আগবাঢ়িব মাননীয় বৰ্তমানৰ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাদেৱেও নিশ্চয় এই বিষয়ে গুৰুত্ব সহকাৰে চিন্তা কৰিব আৰু অত্যাধুনিক টেকন'লজিৰে এই কলঙো উজ্জীৱিত কৰা হ'ব আৰু মথাউৰিটো সুৰক্ষিত থাকিব কলিয়াবৰীয়া ৰাইজো যাতে পৰৱৰ্তী সময়ত শংকামুক্ত হয় তাৰ কাৰণে আমি প্ৰাৰ্থনা জনাইছোঁ।